নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম আজি ভিডিঅ'টোত আমি মাইক্ৰ'ছফ্ট এক্সেল যিটো নেকি মাইক্ৰ'ছফ্ট অফিচৰ এটা পাৰ্ট মাইক্ৰ'ছফ্ট অফিচৰ পেকেজটোৰ ভিতৰত এটা সফটৱেৰ এই মাইক্ৰ'ছফ্ট এক্সেলৰ বেচিক্সখিনি আপোনালোকক এবাৰ টিউটৰিয়েল হিচাপত দেখাই দিব বিচাৰিছোঁ ইয়াৰ বেচিক্সখিনি মাইক্ৰ'ছফ্ট এক্সেলৰ ইভেন বহুতে এডভান্স লেভেলৰ কিছুমান ফাংচনছ ইউজ কৰি কেনে এক্সেল ইউজ কৰিব জানে কিন্তু কিছুমান বেচিক ফৰ্মেটিং যিবোৰ নেকি আপকামিং এতিয়া যেনেকৈ ADRE কম্পিউটাৰ স্কিল টেষ্টৰ পৰীক্ষা আছে তেনেকুৱা ধৰণৰ এক্সামত যিবোৰ নেকি বেচিক কিছুমান ফৰ্মেটিং কুৱেশ্যন সোধে সেইবিলাকত ভুল কৰি পেলাই বা গম নাপায় কেনেকৈ কৰিব লাগে ইনষ্ট্ৰাকশ্যনটো পঢ়ি কেনে বুজি নাপায় কি কৰিব দিছে তো তেনেকুৱা ধৰণৰ যোনবোৰ বেচিক্স সেই বিগিনাৰ্ছবিলাকৰ কাৰণে হওক বা ইভেন এক্সপাৰ্টবিলাকৰ কাৰণে হওক এই বেচিক্সখিনি আমি আজি এই টিউটৰিয়েলটোত আপোনালোকক দেখাই দিব বিচাৰিছোঁ চ' ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব এতিয়া আপোনালোকৰ স্ক্ৰীনত যদি আপোনালোকে দেখিছে এখন টেবুল আছে আৰু এই টেবুলখনৰ পৰা আপোনালোকে হয়তো আন্দাজ লগাব পাৰিছে এই টেবুলখনত 10জন ষ্টুডেণ্টৰ নাম আছে আৰু তেওঁলোকৰ এটেণ্ডেঞ্চৰ চিট এখন আছে ইয়াত এবচেণ্ট থাকিলে 0 আৰু প্ৰেজেণ্ট থাকিলে 1 হিচাপত ইয়াতে দি থোৱা আছে এই টেবুলখনত এটা ফৰ্মেটিং প্ৰব্লেম বা ফৰ্মেটিং ফিক্স এটা কৰিবলগীয়া আছে ইয়াত য'ত নেকি ষ্টুডেণ্ট নেম মানডে টিউজডে আছে ইয়াত দেখিব যে অভাৰলেপ হৈ আছে ভালকৈ স্পষ্টকৈ পঢ়িব পৰা যোৱা নাই এনেকুৱা ধৰণৰ প্ৰব্লেম আপোনালোকে নিশ্চয় ফেচ কৰিছে আৰু কি কৰে আপোনালোকে মেবি ইয়াতে ক্লিক কৰি কেনে এনেকৈ ধৰণে এক্সটেণ্ড কৰে এক্সটেণ্ড কৰিলে কি প্ৰব্লেম আছে যে গোটেইকেইটা চেল একে সমান নহয় মানে এটা ইউনিফৰ্মিটি নাথাকে লগতে বহুতকেইটা যদি চেল থাকে তেতিয়াহ'লে বা বহুতকেইটা কলিউম থাকে তাত এনেকুৱা ধৰণে কৰিব গ'লে প্ৰব্লেমছো ফেচ হয় জাম্বল হৈ যায় ইটো সিটো ডাটা কেতিয়াবা উল্টা পাল্টা হৈ যাব পাৰে অলপ স্পীডত কৰিব গ'লে তেনেকুৱা ধৰণৰ প্ৰব্লেম হয় কিন্তু এক্সেলৰ ভিতৰত এটা জেগা আছে বা এটা ফাংচন আছে য'ত নেকি এনেকুৱা ধৰণৰ প্ৰব্লেম বা এনেকুৱা ধৰণৰ যদি ইউনিফৰ্মিটি আনিব লাগে সেইটো ছল্ভ কৰিব পাৰি তো সেইটো হৈছে ইয়াত যদি আপোনালোকে মই মাউচটো য'ত লৈ গৈছোঁ দেখিছে ফৰ্মেট সেই ফৰ্মেটত যদি ক্লিক কৰি অটোফিট কলুম উইথ তাতে যদি ক্লিক কৰে এটা ধুনীয়াকৈ গোটেইকেইটা কলুমৰ ডেটা ইউনিফৰ্মলি ডিষ্ট্ৰিবিউট হৈ যায় ঠিক আছে এইটো এনেকুৱা ধৰণৰ এটা কথা যোনটো হয়তো আপোনালোকে ভাবা নাই আছে বুলি বাট এক্সেলৰ ভিতৰত আছে আৰু অলপ যদি এক্সপ্ল'ৰ কৰা যায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ ফাংচনছবিলাক ভালকৈ দেখা যোৱা যায় অ'কে নেক্সট একদম আৰম্ভণিৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইয়াত ফণ্টৰ এটা এৰিয়া আছে ফণ্টৰ এৰিয়াটোত আপোনালোকে যোনখিনি বেছিক দেখে য'ত আমি টাইমছ নিউ ৰোমান বা কেলিব্ৰি এৰিয়েল এনেকুৱা ধৰণৰ ফণ্ট চেঞ্জ কৰিব পাৰোঁ তাৰ এটা এৰিয়া আছে ফণ্ট চাইজ বোল্ড ইটালিক আণ্ডাৰস্ক'ৰ সেই গোটেইবোৰ আণ্ডাৰলাইন এই গোটেইবোৰ আমি ইয়াতে দিব পাৰোঁ তাৰে বাহিৰেও আৰু কিছুমান বস্তু পাৰি য'ত নেকি আমি ইয়াতে ক্লিক কৰিলে এটা বক্স খুলিব তাত এতিয়া ইয়াত দেখিব যে ছুপাৰস্ক্ৰিপ্ট মানে 2/2 সেই ওপৰত যিটো 2 থাকে বা 2/4 সেই 4/2 সেই তেনেকুৱা ধৰণৰ ছুপাৰস্ক্ৰিপ্ট যদি লিখিব লাগে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব লাগিব ছুপাৰস্ক্ৰিপ্ট ছাবস্ক্ৰিপ্ট হৈছে তলত চিমিলাৰ একে নিচিনাকৈ তলত যদি থাকিব লাগে তাৰপিছত ফণ্টৰ কালাৰ হওক তাৰপিছত ইয়াতে বৰ্ডাৰৰ কিছুমান পাৰি যেনেকৈ বৰ্ডাৰত যদি কিবা ধৰণৰ আপোনালোকৰ ইনষ্ট্ৰাকশ্যন দিয়ে যে বৰ্ডাৰৰ কালাৰটো কোনোবা এটা চেলত যেনিবা কৈছোঁ যে পাৰ্পল হ'ব লাগিব আৰু পাৰ্পল হৈ কেনে এটা চাৰ্টেন উইথৰ কথা কৈছে যে ইমানখিনি হ'ব লাগিব তেতিয়া কি কৰিব লাগিব তেতিয়া এনেকুৱা ধৰণৰ চেঞ্জেছ আনি কেনে ইমপ্লিমেণ্ট কৰিব লাগিব ঠিক আছে ইয়াত মই জাষ্ট দেখাই দিছোঁ আপোনালোকে নিজে প্ৰেক্টিছ কৰিলে বুজি পাব কি কৰিব পাৰি কিন্তু আপোনালোকক দেখাই দিয়াটো মোৰ আজিৰ এই ভিডিঅ'টোৰ মেইন টাৰ্গেট ইয়াত মই প্ৰেক্টিছ কৰাব গ'লে বহুত দীঘলীয়া হ'ব চ' মেইন মই এবাৰ ইণ্ট্ৰডাকশ্যন দিব বিচাৰিছোঁ যে ক'ত কেনেকুৱা ধৰণৰ কি কৰিব পৰাকৈ এক্সেলৰ ভিতৰত আছে ফিলত আপোনালোকে বেকগ্ৰাউণ্ডত যদি চেলত যদি কালাৰ দিব বিচাৰে যেনিবা য়েল্ল' দিব বিচাৰিলে কোনোবাটো গ্ৰীণ দিব বিচাৰিলে তেনেকুৱা ধৰণৰ চেঞ্জেছ ফিলৰ এই টেপটোত আপোনালোকে পাৰিব নাম্বাৰলৈকে আমি আগৰ ফালে যাম এলাইনমেণ্ট সেইটো হয়তো আপোনালোকে জানে অলৰেডি এলাইনমেণ্টত আমি কি কৰিব পাৰোঁ ইয়াতে একেলগে এলাইনমেণ্টৰ বক্সটোত মই দেখাই দিম ইয়াতে যদি আমি চেণ্টাৰত আনিব বিচাৰোঁ তেতিয়াহ'লে চেণ্টাৰ ক্লিক কৰিম ৰাইট এলাইন কৰিব খুজিলে ৰাইটত তাৰপিছত এটা চেলৰ ভিতৰত যদি এতিয়া এনেকুৱা ডাঙৰ চেল এটা আছে চৰি এই চেলটো ডাঙৰকৈ আছে এতিয়া ইয়াত কি হৈছে যে ষ্টুডেণ্ট নেমবোৰ ওপৰৰ ফালে আছে আমাক কিহত লাগে আমাক যেনিবা মাজত লাগে চ' মাজত যদি লাগে আমি মিডিল এলাইন কৰি দিম চ' মাজত আহি গ'ল এতিয়া এইবোৰ হৈছে কি যে হয়তো ফাংচন বহুত জানিব পাৰে কিন্তু এনেকুৱা ধৰণৰ ফৰ্মেটিঙৰ কাৰণে কেতিয়াবা একদম বেছিক এক্সাম এটা ADRE যিটো নেকি কম্পিউটাৰ স্কিল টেষ্ট তেনেকুৱা ধৰণৰ এক্সামত হয়তো আপোনালোকে নাৰ্ভাছ হৈ যাব পাৰে ঠিক আছে সেইকাৰণে আপোনালোকক দেখাই দিছোঁ নেক্সট হৈছে যেনিবা মই এইটো ধৰিলোঁ কি যে মোক এই বক্সটোত ষ্টুডেণ্ট নেমটো ইয়াত যেনেকৈ আছে তেনেকৈ নহয় ষ্টুডেণ্ট ওপৰত নেম তলত লাগে তেতিয়া মই কি কৰিম সেইটো কাৰণে যেনিবা এটা চেলটো এনেকৈ আছে সেইটো কাৰণে এটা ইয়াতে মেনুত আইটেম আছে সেইটো কয় ৰেপটেক্সত যদি মই ক্লিক কৰি দিওঁ ইয়াত ধুনীয়াকৈ ষ্টুডেণ্ট ওপৰত নেম তলত মানে চেলটোৰ ভিতৰত লেটাৰ্ছখিনি বা ৱৰ্ডটো ৰেপ হৈ গৈছে সেইটো কাৰণে এই ৰেপটেক্সটো ইম্পৰ্টেণ্ট আৰু এনেকুৱা ধৰণৰ ৰেপটেক্স যিটো আপোনালোকে প্ৰফেচনেল কিছুমান ডকুমেণ্টছত নিশ্চয় দেখা পাইছে সেই ৰেপটেক্সটো এনেকৈ কৰে তাৰপিছত আহিলে নাম্বাৰছৰ এৰিয়াটো এই নাম্বাৰছৰ এৰিয়াত বহুত কুৱেশ্যনছ ফৰ্ম কৰিব পাৰি মই আপোনালোকক গোটেইবোৰটো এতিয়া এই ভিডিঅ'টোত দেখাব নোৱাৰোঁ বাট ইয়াৰে বাহিৰেও আমাৰ এটা কোৰ্চ আছে প্ৰাইম এডুকেশ্যন এপত
যেটো নেকি লিংক আপোনালোকে ডেছক্ৰিপশ্যনতো পাব বা কমেণ্ট ছেকশ্যনতো পাব সেই এপটোত আমাৰ এটা ADRE স্কিল টেষ্টৰ কাৰণে কম্পিউটাৰ স্কিল টেষ্টৰ কাৰণে স্পেচিফিক এটা কোৰ্চ বনোৱা আছে সেই কোৰ্চটোত মেইনলি মক টেষ্ট প্ৰেক্টিছ ছেট লগতে ভিডিঅ' কিছুমান ইম্পৰ্টেণ্ট টিউটৰিয়েলছ আছে যেটো নেকি আপোনালোকক নিশ্চয় সহায় কৰিব আগন্তুক ADRE কম্পিউটাৰ স্কিল টেষ্টত ইচ্ছা কৰে যদি এবাৰ এপটো ডাউনলোড কৰি কিনে চাব পাৰে মই আপোনালোকক এচিয়ৰ কৰিব পাৰোঁ যে আপোনালোকৰ ডেফিনেটলি বহুত বেনিফিট হ'ব আৰু ইয়াত যেহেতু আমি গোটেইখিনি কমপ্লিট কৰিব নোৱাৰোঁ ভিডিঅ' এটাত চ' সেইকাৰণে সেই কোৰ্চটো যদি আপোনালোকে লয় খুব এফৰ্ডেবল ৰেটত আছে আপোনালোকে যদি লয় আপোনালোকৰ নিশ্চয় বহুত সহায় হ'ব অ'কে চ' আকৌ আহিলোঁ নাম্বাৰ এই এৰিয়াটোলৈকে ফৰ্মেট চেলছলৈকে এতিয়া যেনিবা মই আপোনালোকক এটা চিটুৱেশ্যন কৈছোঁ মোক এনেকুৱা চেলছ লাগে য'ত নেকি মই নাম্বাৰ লিখি যাম আৰু তাৰে আগত ৰুপিজটো আহি যাব লাগে অ'কে মই এটা কিবা হেৰি কাম কৰি আছোঁ একাউণ্টিঙৰ কাম কৰি আছোঁ মই বাৰে বাৰে ৰুপিজ লিখি থকাটো সম্ভৱ নহয় সেইকাৰণে মোক অট'মেটিক ৰুপিজ লাগে আৰু সেইটো মই ফৰ্মেট কৰি ল'ব বিচাৰিছোঁ চ' সেইখিনি কাম মই ইয়াতে কৰিব লাগিব কেনেকৈ লিখিম ইয়াতে ডাবল কলন তাৰপিছত ৰুপিজ কলন অভাৰ তাৰপিছত @ অ'কে চ' অ'কে এতিয়া ইয়াত যদি মই এটা নাম্বাৰ লিখোঁ ছেকেণ্ড সেই নাম্বাৰটোত অট'মেটিক 36 আহি যাব ঠিক আছে বাট ইয়াত যদি মই লিখোঁ 37 ইয়াত নাহে এতিয়া মই যদি এই গোটেই কলিউমটোত সেই ফৰ্মেটিংটো লগাই লওঁ মানে মই যদি সেই ৰুপিজৰ যিটো নেকি ফৰ্মেটিং মই বনাই লৈছিলোঁ সেই ফৰ্মেটিংটো যদি মই গোটেই কলিউমটোত বনাই লওঁ তেতিয়া চাব যে গোটেই কলিউমটোত য'তে নিলিখিলেও তেনেকুৱা ধৰণে আহিব 58 ৰুপিজত আহি গ'ল 89 ৰুপিজত আহি গ'ল 23 ৰুপিজত আহি গ'ল অ'কে চ' এনেকুৱা ধৰণৰ ফৰ্মেটিং আৰু কৰিব পাৰি এই নাম্বাৰৰ যিটো বক্স ইয়াৰ ভিতৰত বহুত কিছুমান কুৱেশ্যনছ বা ইনষ্ট্ৰাকশ্যন এক্সামত আহিব পাৰে চ' বহুত ইম্পৰ্টেণ্ট যদি আপোনালোকে নিজে পাৰে খুব ভাল বাট যদি আপোনালোকৰ ডাউট ক্ৰিয়েট হয় বা প্ৰেক্টিছৰ কাৰণে মেটেৰিয়েল লাগে তেতিয়াহ'লে এপটো ডাউনলোড কৰি কিনে এবাৰ আমাৰ কোৰ্চটো নিশ্চয় চাব ঠিক আছে তাৰপিছত কণ্ডিশ্যনেল ফৰ্মেটিং এইটো বেছিক লেভেলৰ কুৱেশ্যন বেছিক লেভেলৰ ইনষ্ট্ৰাকশ্যন নহয় দেখি মই এতিয়া নোসোমাওঁ ইয়াৰো আমাৰ এক্সাৰচাইজেছ আছে আপোনালোকে পাব তাৰপিছত হৈছে ইয়াতে ইম্পৰ্টেণ্ট হৈছে নেক্সট যেনিবা মোক ইয়াতে যিমানসকল ষ্টুডেণ্ট মানডে প্ৰেজেণ্ট আছিল তাৰে লিষ্টখন লাগে শ্বৰ্ট হৈ যাব লাগে কি যে কোন ষ্টুডেণ্ট অকল মানডে প্ৰেজেণ্ট আছিল তেতিয়া আমি কি কৰিম এই শ্বৰ্ট এণ্ড ফিল্টাৰত আমি ফিল্টাৰ লগাম ঠিক আছে তাৰপিছত নেক্সট মানডেত অকল ওৱান থকা ষ্টুডেণ্টখিনি কোনখিনি ষ্টুডেণ্ট যোন নেকি প্ৰেজেণ্ট আছিল মই যদি অ'কে কৰি দিওঁ এতিয়া আমি পাই যাম কি যে মানডে কোন প্ৰেজেণ্ট আছিল ঠিক আছে আমাক লাগে কি যে মানডে আৰু ইপিনে ৱেডনেছডে কোন প্ৰেজেণ্ট আছিল চ' মই ৱেডনেছডেটো লগাই দিলোঁ ফিল্টাৰ মানডেত অলৰেডি লিখোৱা আছে ৱেডনেছডেটো লগাই দিলোঁ এতিয়া যিখিনি ষ্টুডেণ্ট অকল মানডে আৰু ৱেডনেছডে দুইদিনা প্ৰেজেণ্ট আছিল সেইখিনি শ্বৰ্ট হৈ গ'ল চ' সেই শ্বৰ্টৰ কাম হৈছে সেইটো আমাক শ্বৰ্ট এণ্ড ফিল্টাৰৰ ভিতৰত ফিল্টাৰৰ কাম হৈছে সেইটো তাৰপিছত ইয়াৰে বাহিৰে আৰু এটা কৈ দিছোঁ যেনিবা আমাক ইয়াতে ষ্টুডেণ্টৰ নাম দিয়া আছে এই ষ্টুডেণ্টৰ নামখিনি আমাক এলফাবেটিকেলি লাগে তেতিয়া আমি কি কৰিম তেতিয়া আমি শ্বৰ্ট এণ্ড ফিল্টাৰৰ ইয়াতে শ্বৰ্ট A to Z যদি কৰি দিওঁ তেতিয়াহ'লে ধুনীয়াকৈ A to Z শ্বৰ্ট হৈ যাব মানে এচেণ্ডিং অৰ্ডাৰ বা নামৰ ক্ষেত্ৰত এলফাবেটিকেলি শ্বৰ্ট হৈ যাব চ' এইটো হৈছে শ্বৰ্ট এণ্ড ফিল্টাৰৰ কাম এনেকুৱা ইয়াৰে কিছুমান কুৱেশ্যনছ আহে সেই কুৱেশ্যনছবিলাক প্ৰেক্টিছ কৰিব লাগে তেতিয়া আপোনালোকৰ বেছি স্কিল ডেভেলপমেণ্ট হ'ব বাট ইয়াতে শেষ কৰিলোঁ বেছি ভিডিঅ'টো দীঘলো কৰিব নোৱাৰোঁ তাৰপিছত আহিলোঁ ইনচাৰ্টত কি কৰিব পাৰি পিকচাৰ্ছ ভৰাব পাৰি চাৰ্টছত আহিব পাৰি চাৰ্টছটো আমাৰ বেছিক্সৰ ভিতৰত যিটো নপৰে চ' ইয়াত এতিয়া নোসোমাওঁ তাৰপিছত ইয়াতে টেক্সট বক্স ভৰাব পাৰি টেক্সট বক্স কেনেকুৱা ধৰণৰ বস্তু টেক্সট বক্সত আমি টেক্সট লিখিব পাৰোঁ যদি আমি ইয়াৰ ভিতৰত যদি কিবা এটা লিখিব বিচাৰোঁ যেনিবা ইয়াতে আমি কিবা এটা ইনষ্ট্ৰাকশ্যন দিব বিচাৰিছোঁ ন'টিছ এটা দিব বিচাৰিছোঁ তেনেকুৱা ধৰণৰ আমি টেক্সট বক্স ইয়াতে এই ইনচাৰ্টৰ টেক্সট বক্সৰ থ্ৰুদি আমি ভৰাব পাৰিম অ'কে পেজ লেআউটটো ইম্পৰ্টেণ্ট পৰীক্ষাৰ ক্ষেত্ৰত মানে বিগিনাৰ্ছৰ কাৰণে পেজ লেআউটত কি কৰিব পাৰি যেনিবা আপোনালোকৰ প্ৰিণ্টআউটখন লেণ্ডস্কেপ মোডত কৰিব দিলে তেতিয়া কি কৰিব তেতিয়া ইয়াতে গৈ কিনে পেজ লেআউটত অৰিয়েণ্টেশ্যনত গৈ কিনে লেণ্ডস্কেপ কৰিলে প্ৰিণ্টআউটটো লেণ্ডস্কেপ মোডত আহিব লেণ্ডস্কেপ আৰু পৰ্ট্ৰেইটৰ ডিফাৰেঞ্চটো আশা কৰিছোঁ আপোনালোকে জানে এইটো ষ্টাইলত যদি থাকে সেইটো হৈছে লেণ্ডস্কেপ আৰু এই ষ্টাইলটোত যদি থাকে সেইটো হৈছে পৰ্ট্ৰেইট ঠিক আছে চ' সেইটোৱে ডিফাৰেঞ্চ আৰু সেই সকলোবোৰ চেঞ্জেছ এই পেজ লেআউটত আনিব পাৰি চাইজ হৈছে যদি এটা পাৰ্টিকুলাৰ চাইজ যেনিবা প্ৰিণ্টাৰত যোনখন কাগজ আছে সেইখন কাগজৰ চাইজটো যেনিবা লেটাৰ চাইজত চ' আমি ফাৰ্ষ্ট লেটাৰ চাইজত লেটাৰটো ক্লিক কৰি ল'ব লাগিব লেটাৰ ক্লিক কৰাৰ পিছত প্ৰিণ্ট আউট ওলালেহে লেটাৰৰ যিটো নেকি লেংথ এণ্ড উইথ সেই হিচাপত প্ৰিণ্ট আউট হ'ব প্ৰিণ্ট এৰিয়াৰ কামটো হৈছে যে ইয়াত যদি মই এতিয়া প্ৰিণ্ট আউট উলিয়াব যাওঁ তেতিয়াহ'লে কেনেকুৱা দেখা হ'ব এনেকুৱা ইয়াতে 36, 23, 89, 58 এইখিনিও আহিছে মোক যদি লাগে কি যে মোক অকল এই পাৰ্টটো লাগে তেতিয়া মই প্ৰিণ্ট এৰিয়াত যাম গৈ কিনে ছেট প্ৰিণ্ট এৰিয়া
এতিয়া চাব যদি মই প্ৰিণ্ট কৰিব চেষ্টা কৰোঁ অকল সেইখিনি প্ৰিণ্ট আহিব, বাকীখিনি মুছা যাব বা বাকীখিনি প্ৰিণ্টিঙত নাহিব। চ' স্পেচিফিক যদি এটা এৰিয়া আকৌ এবাৰ দেখাইছোঁ, যেনিবা মোক অকল এইখিনি প্ৰিণ্ট আউট লাগে, মই তেতিয়া কি কৰিম প্ৰিণ্ট এৰিয়াত যাম, গৈ কেনে ছেট প্ৰিণ্ট এৰিয়া। এতিয়া যদি মই প্ৰিণ্ট কৰিব চেষ্টা কৰোঁ অকল সেই পাৰ্টটো প্ৰিণ্ট হ'ব। ঠিক আছে, চ' প্ৰিণ্ট এৰিয়াৰ ফাংচনটো গম পালে। ব্ৰেকছৰ হৈছে কি যে যদি ব্ৰেক লাগে মানে পেজ ব্ৰেক লাগে, এখন পেজৰ পিছত নেক্সট পেজৰ গেপ লাগে, তেতিয়া পেজ ব্ৰেক ভৰাব লাগিব। যদি এই টেবুলখনৰ বেকগ্ৰাউণ্ডত আমাৰ টেবুলখনৰ বেকগ্ৰাউণ্ড পিকচাৰ্ছ দিব ইচ্ছা আছে বা কিবা কাৰণত দিব লাগে, তেতিয়াহ'লে আমি বেকগ্ৰাউণ্ড থ্ৰু দি দিম। প্ৰিণ্ট টাইলছৰ কাম হৈছে যদি এই পাৰ্টটো, এতিয়া মই যদি এই টেবুলখন ৰিপিট কৰি থাকোঁ, মানে খুব ডাঙৰ কৰি দিলোঁ যদি টেবুলখন, অ'কে, এটা প্ৰব্লেম আপোনালোকে প্ৰিণ্টিঙত ফেচ কৰিব, যেনেকৈ প্ৰেক্টিকেল অফিচত প্ৰিণ্টিং কৰিব, তেতিয়া এটা প্ৰব্লেম ফেচ কৰা যায়। সেই প্ৰব্লেমটো এই প্ৰিণ্ট টাইলছৰ থ্ৰুদি ছল্ভ কৰিব পাৰি। এতিয়া এনেকুৱা ধৰণৰ এখন টেবুল হ'ল, তাৰপিছত মই প্ৰিণ্ট এৰিয়া ছিলেক্ট কৰিলোঁ, এই পাৰ্টটো ইয়ালৈকে মই প্ৰিণ্ট এৰিয়া হিচাপত ছিলেক্ট কৰিলোঁ। এতিয়া মই যদি প্ৰিণ্ট প্ৰিভিউ কৰি চাওঁ তেতিয়াহ'লে দেখা পাব যে ফাৰ্ষ্ট পেজত ধুনীয়াকৈ ওপৰত ষ্টুডেণ্ট নেম মানডে এইখিনি আহিলে, বাট নেক্সট পেজত সেইখিনি নাই, ষ্টুডেণ্ট নেম মানডে এইখিনি নাই, বাট মোক প্ৰত্যেকখন পেজতে সেইটো লাগে। এতিয়া মই কি কৰিম, মই ইউজ কৰিম প্ৰিণ্ট টাইলছৰ হেল্প ল'ম। প্ৰিণ্ট টাইলছত ইয়াতে আহিব ৰ'জ টু ৰিপিট এট টপত কোনটো ৰ' ৰিপিট কৰিব লাগে, আমাক লাগে এইটো, অ'কে, এণ্টাৰ মাৰি দিলোঁ। এতিয়া অ'কে, এতিয়া যদি মই প্ৰিণ্টৰ যদি ৰিভিউটো লওঁ তেতিয়া দেখিব যে প্ৰত্যেকখন পেজতে ষ্টুডেণ্ট নেম মানডে টিউজডে এইখিনি ৰিপিট হৈ আছে। অ'কে, চ' এইবোৰ হৈছে প্ৰেক্টিকেল প্ৰব্লেম। এইবোৰ মানে যদি প্ৰিণ্টিং কৰি নাচায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ প্ৰব্লেম হয়তো ফেচে নকৰিব। প্ৰিণ্টিং যেতিয়া নেকি কৰি পাব বা এনেকুৱা ধৰণৰ ADRE এক্সামতো চিয়'ৰলি প্ৰিণ্টিং কৰিব লাগিবই, তেনেকুৱা ধৰণৰ চিটুৱেশ্যনত এইবোৰে বহুত হেল্প কৰিব। ঠিক আছে, চ' এনেকুৱা ধৰণৰ এক্সাৰচাইজেছ মই আকৌ এবাৰ কৈ দিওঁ কি যে আমাৰ এটা এপ আছে প্ৰাইম এডুকেশ্যন এপ, সেই এপটোৰ ভিতৰত এটা কোৰ্চো আছে, সেই কোৰ্চত আপোনালোকে গোটেইখিনি একেলগে পাব। চ' আশা কৰিছোঁ আপোনালোকে এপটো ডাউনলোড কৰি ল'ব, এপৰ লিংকটো আপোনালোকে ডিছক্ৰিপশ্যনতো পাব বা কমেণ্টছতো পাব। অ'কে, নেক্সট ফৰ্মুলাছৰ ভিতৰত আজি নাযাওঁ, কাৰণ কি এই ভিডিঅ'টো আমি অকল বেচিক্সত গুৰুত্ব দিব বিচাৰিছোঁ, মানে মেনু ৰিলেটেড বেচিক্সখিনি। তাৰপিছত নেক্সট ইয়াতে ডেটাৰ কিছুমান আছে, ইয়াৰে এইখিনি ক'ব গ'লে ADRE কাৰণে বা ADRE কম্পিউটাৰ স্কিল টেষ্টৰ কাৰণে বহুত এটা ইম্পৰ্টেণ্ট নহয়। তাৰপিছত ইয়াতে ৰিভিউত স্পেলিং এইখিনি মেইনলি ইউজ হয় মাইক্ৰ'ছফ্ট ৱৰ্ডত, আমাৰ এক্সেলত খুব এটা ইম্পৰ্টেণ্ট নহয় এইখিনি, বাট ষ্টিল একে মাইক্ৰ'ছফ্ট ৱৰ্ডত ইউজ কৰা বা এক্সেলত ইউজ কৰা ৰিভিউ পাৰ্টটোত একে। তাৰপিছত আহিলে ভিউত এটা মই ইম্পৰ্টেণ্ট বস্তু আপোনালোকক দেখাব বিচাৰোঁ, যোনটো নেকি আকৌ আপোনালোকে প্ৰিণ্টিং কৰিলে ফেচ কৰিব। সেইটো হৈছে যদি মই ইয়াতে কলিমটো ডাঙৰ কৰি দিলোঁ, অ'কে, কলিমটো ডাঙৰ কৰি দিলোঁ, দীঘলীয়া কৰি দিলোঁ, আৰু মই প্ৰিণ্ট এৰিয়া ল'লোঁ এই গোটেইখিনিকে মই প্ৰিণ্ট এৰিয়া হিচাপত ল'লোঁ। লেআউট প্ৰিণ্ট এৰিয়া ছেট প্ৰিণ্ট এৰিয়া, অ'কে। তাৰপিছত মই অৰিয়েণ্টেশ্যনটো পৰ্ট্ৰেইটত ল'লোঁ। এতিয়া আপোনালোকে যদি প্ৰিণ্টৰ যদি প্ৰিভিউ ল'ব যায় তেতিয়া দেখিব যে টোটেল প্ৰেজেণ্টৰ পিছত মানডে আহিল, আকৌ মানডে আহিল, নেক্সট আকৌ বেলেগ এখন পেজতহে টিউজডে পৰা আহিছে। কিন্তু মোৰ অৰ্ডাৰ আহিছে বা মোক কৈছে যে এই গোটেইখিনি এখন পেজত আহিব লাগিব, লাগিলে ফন্ট চাইজ সৰু হওক কিন্তু এখন পেজতে আহিব লাগিব। এটা অপশ্যন কি আছে, মই অৰিয়েণ্টেশ্যন কৰি কিনে লেণ্ডস্কেপ কৰিলোঁ, লেণ্ডস্কেপ কৰি কিনে চালোঁ, লেণ্ডস্কেপত কিমান আহিল, ফ্ৰাইডেলৈকে আহিল, ষ্টিল কি থাকি গ'ল, ইপিনে ছেটাৰডে আৰু টোটেল প্ৰেজেণ্ট। এতিয়া আপুনি কি কৰিব, এইবিলাক সৰু কৰিব চেষ্টা কৰিব, মানে এই উইথবিলাক কমাব চেষ্টা কৰিব। সেইবোৰ নকৰি যদি ভিউত গৈ কেনে পেজ ব্ৰেকত ক্লিক কৰি কেনে ইয়াতে যোনটো ব্লু বাৰ আছে সেইটো যদি টানি কেনে ইয়ালৈকে আনি দিয়ে, আৰু তাৰপিছত আকৌ নৰ্মেলত ক্লিক কৰি কেনে প্ৰিণ্ট প্ৰিভিউ কৰি লয়, এতিয়া দেখিব যে গোটেইখিনি এখন পেজত আহিল। হয়তো ফন্ট চাইজ সৰু হ'ব পাৰে, বাট গোটেইখিনি এখন পেজত আহিব। চ' এইবোৰ হৈছে ইম্পৰ্টেণ্ট। এনেকুৱা ধৰণৰ আৰু বহুত আছে, এক্সেলত আছে, মাইক্ৰ'ছফ্ট ৱৰ্ডত আছে, মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্টত আছে। সেই সকলোবোৰ জানিবৰ কাৰণে আপোনালোকে এটা আমাৰ উদ্দেশ্য লোৱাটো উচিত। মই ভাবোঁ যে এই এপটো এবাৰ ডাউনলোড কৰি কিনে আপোনালোকে এবাৰ চাই ল'ব, কাৰণ কি তাতে আপোনালোকে গোটেইখিনি এক্সাৰচাইজে পাব একেলগে। ঠিক আছে, চ' ইয়াতে শেষ সামৰিলোঁ আজিৰ ভিডিঅ'টো, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পিছৰ ফালেও লৈ আনিব চেষ্টা কৰিম। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আমাৰ হোৱাটছএপ গ্ৰুপ এটাও আছে, যিটো নেকি লিংক আপোনালোকে ডিছক্ৰিপশ্যনত বক্সত একেলগে পাই যাব, সেইটোতো আপোনালোকে জইন কৰিব পাৰে, তাতো বহুত ধৰণৰ ডিছকাশ্যন চলি থাকে। ঠিক আছে, থেংক ইউ।